এইবাৰৰ ৰাজনীতি প্ৰত্যাহ্বানৰ ৰাজনীতি কংগ্ৰেছৰ অপশাসন বিজেপিৰ সুশাসন ৰাজ্যৰ ৰাজনীতি এইবাৰ খুকিয়া কাৰণ এইবাৰ হ'ব প্ৰত্যাহ্বানৰহে ৰাজনীতি নতুন ৰাজনৈতিক দলৰ প্ৰসংগত আজি বিজেপিৰ পৰিয়াল সম্পৰ্ক অভিযান মুকলি অনুষ্ঠানত সাংবাদিকৰ আগত এইদৰে কয় ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে লগতে দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ যি অপশাসন তাৰ পৰিৱৰ্তে বিজেপি আহি সুশাসন চলাইছে বুলি উল্লেখ কৰে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে এইবাৰ নিৰ্বাচনটো প্ৰত্যাহ্বানহীন নিৰ্বাচন হ'ব এইবাৰ কাৰণ কিয় আমাৰ মই ক'লোৱে যে চৰকাৰখনৰ যি বৃহৎ সফলতা আৰু ৰাইজক অসমবাসী ৰাইজক আজিলৈ প্ৰতাৰণা কৰা নাই কংগ্ৰেছৰ সভাপতি নিজে কৈছিলে যে কংগ্ৰেছৰ অপশাসন ভ্ৰষ্টাচাৰ ব্যভিচাৰ মিথ্যাবাদৰ কাৰণে অসমৰ ৰাইজে বিজেপিৰ চৰকাৰ প্ৰতিষ্ঠা কৰা বুলি নিজে তেওঁ কৈছিলে আৰু তাৰে বিপৰীতে আমাৰ যি বিশাল উন্নয়ন অবিৰত যি আমাৰ উন্নয়নৰ যি যাত্ৰা আৰু লগতে সুশাসন কংগ্ৰেছৰ অপশাসন আৰু বিজেপিৰ সুশাসনৰ কাৰণে আগন্তুক দিনত পুনৰ অসমৰ ৰাইজে এইখন চৰকাৰ প্ৰতিষ্ঠা কৰিব অসমৰ ৰাইজৰ সুৰক্ষা স্বাৰ্থত নতুন দিল্লীত বিজেপিৰ ৰূপৰেখাক লৈ হৈছিল আলোচনা প্ৰাৰ্থিত্বক লৈ কোনো আলোচনা হোৱা নাই আনহাতে নতুন দিল্লীত ৰাষ্ট্ৰীয় নেতাসকলৰ সৈতে হোৱা আলোচনাত অংশগ্ৰহণ কৰি আহি আজি ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে বিজেপিৰ দলৰ ৰূপৰেখা লৈহে আলোচনা হৈছিল বুলি উল্লেখ কৰে আনহাতে প্ৰাৰ্থিত্বক লৈ কোনো আলোচনা হোৱা নাই বুলিও তেওঁ উল্লেখ কৰে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া মাননীয় ৰাষ্ট্ৰীয় সভাপতি ডাঙৰীয়াৰ লগতে আমি 125গৰাকী যি ৰাষ্ট্ৰীয় বিষয়বীয়া 125গৰাকী ৰাষ্ট্ৰীয় বিষয়বীয়া ময়ো এজন অন্যতম সদস্য তাতো আমি প্ৰাৰ্থী সন্দৰ্ভত আমি আলোচনা কৰা নাই আমি ৰূপৰেখা সন্দৰ্ভত আলোচনা কৰিছোঁ যে আমাৰ যি বৃহৎ সফলতা এ ফৰ এক্টিভিটিছ এ ফৰ এচিভমেণ্ট এই দুটা ইয়াৰ আধাৰত আমি নিৰ্বাচন খেলাৰ আমি সিদ্ধান্ত লৈছোঁ সেইটোহে আলোচনা হৈছে এই মুহূৰ্তত ভিডিঅ' জাৰ্ণেলিষ্ট চিকেন দাসৰ সহযোগত নয়নজ্যোতি তালুকদাৰ ৰিপৰ্ট ৰিডছ টাইম্ছ।